শেষ হৈছে, বাট তেওঁৰ যোনটো জীৱনৰ ফিলচফি বা আইডিঅলজি মতে চলে, চাৰ্ভিচৰ হওক বা যিকোনো লিটাৰেচাৰ মানে সাহিত্যৰ ক্ষেত্ৰত হওক বা সংস্কৃতিৰ ক্ষেত্ৰত হওক, মে বি সেইখিনি দিশে এতিয়া বেছি প্ৰকাশ পাব বা তেওঁ খুব ইণ্টাৰেষ্টেডো আৰু খুব ভালো এইবিলাক কামত। গতিকে আমি একেলগেও কিছুমান মে বি কলাবৰেশ্যন কৰিম। চাকৰি জীৱনত এতিয়া ষ্টেটৰ পাৰ্ট হিচাপত তেওঁ যি কৰিলে, আমাৰ বিভিন্ন দিনত বিভিন্ন কথাক লৈ ডিবেট ডিছকাশ্যনছ হয়, বিভিন্ন কথা মই সমৰ্থন নকৰোঁ, কিন্তু তাৰে মাজতে তেওঁ পুলিচৰ স্পেচিয়েলি যোনখিনি লোৱাৰ ৰেংক এণ্ড ফাইলৰ মানুহ তেওঁলোকৰ কাৰণে যোনখিনি কৰিছে সেইখিনিৰ কাৰণে মই সঁচাই বৰ গৌৰৱ অনুভৱ কৰোঁ, আৰু মানুহখিনিও সেইখিনিৰ কাৰণে মেবি তেওঁক আশীৰ্বাদ দিছে আৰু সেইখিনি আশীৰ্বাদ লৈয়ে আগবাঢ়ি যাব বুলি মই আশা কৰিছোঁ। কি বা প্লেন কৰিছে প্ৰফেচনেলি মই নাজানো, বাট আদাৰৱাইজ কিবা কেতিয়াবা কৈ থাকে খেতি কৰিম বুলি। খেতি কৰিব, লিখিব, পঢ়া শুনা কৰিব, চিনেমা বনাব, সেইখিনিয়ে আৰু। হয় হয় হয়, তেওঁ নিজে আগতে ভাওনাও কৰিছিলে, নাচেও, তাৰপৰাই মোৰো ইণ্টাৰেষ্টবোৰ আহিলে, তেনেকুৱাই আৰু। থেংক ইউ থেংক ইউ থেংক ইউ।